নমস্কাৰ আজি স্বৰচিত আন এটি কবিতা পাঠ কৰিবলৈ আগবাঢ়িছোঁ। কবিতাৰ শিৰোনাম কাল্পনিক। কথাৰ বৈতৰণি পাৰ হৈ আগবাঢ়ে তেওঁলোক, পদপথতে এখন্তেক জিৰাই বেলি ডুবা চাই চাই। হেলান দিয়া বেলিয়ে বহু কথা শিকায়, নৈ সামৰি খোজ দিয়া মানুহ আঁতোৰ নহয় পিয়াহত, মাথো বাট হেৰুৱাই মগ্ন উশাহত। খুবেই প্ৰয়োজন সান্তনাৰ দুহাত, পদপথত শুই পৰা ক্লান্তিয়ে জানে বুজে সেই কথা। পিঠিত ঢকিয়াই মই আছো বুলি ক'বলৈ ৰৈ নাথাকে তাত অঘৰী ফাগুন। জাবৰৰ দমত ভোকে খুচৰি ফুৰে ভঙা হিয়াৰ বহাগী দাপোন। কিছু সময়ৰ আগলৈকে তাত মই ৰৈ আছিলোঁ ফুল বেচা চাই চাই। কবিতাৰ দৰেই সুকোমল ফুলৰ মালা আলাসতে দুলি থকা, ফুলৰ দৰেই জীয়া কবিতা এটা মৰহি যোৱাৰ বেদনাত মই তেতিয়া শেষৰটো ষ্টপেজত। মই মোক চিনি পোৱাৰ দিনৰে পৰাই বেলি ডুবা চাইছোঁ, অথচ মই মোক চিনি পাবলৈকে কতদিন বেলি ডুবা পৰ লিখিছোঁ আঙুলিৰ মূৰত। অলেখ ভাৱনাত মচগুল হাৰেং এজাকৰ ডেউকাত গুচি যোৱা বেলিক বিদায় জনাইছোঁ। আৰু তেতিয়াৰে পৰাই জীৱনক ভাল পাবলৈ শিকিছোঁ। শিকি শিকিয়েইতো শেষ হয় জীৱন, হাৰেঙৰ ডেউকাত গুচি যোৱা বেলিৰ দৰে। ধন্যবাদ।